নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ক্রিকেট গুরু আসাম ইউটিউব চ্যানেল দক্ষিণ আফ্রিকা টিমৰ এনেকুৱা ধৰণৰ দখা হ'ব বুলি আমি ভবাই নাছিলোঁ বেলেগ বিলাক টিমৰ লগতো তেওঁলোক সিংহ ঢেকিয়া পুতিয়া বাঘ আৰু ভাৰতৰ লগত তেওঁলোক কি বুলি ক'ম আৰু একেবাৰে নিগনিৰ নিচিনা অৱস্থা হৈ গৈছে আৰু ভাৰতৰ কথা ক'বলৈ গ'লে এইখন খেলত 327 ৰানৰ টাৰ্গেট দিছিলে আৰু যিটো টাৰ্গেট তেওঁলোকে অতিক্ৰম কৰাটো বাদৰে কথা 300 কৰাটো বাদৰে কথা 200 কৰাটো বাদৰে কথা 100 কৰিব নোৱাৰিলে কেৱলমাত্ৰ 83 ৰানৰ ভিতৰতে তেওঁলোক অল উইকেট হৈ গ'ল গতিকে লজ্জাজনক পৰাজয় বুলি ক'ব লাগিব তেওঁলোক উচ্চ মানে সাধাৰণতে পইণ্টছ টেবুলৰ উচ্চ টীম আছিলে ইণ্ডিয়াৰ লগত একেবাৰে টপ টীম বুলি ধৰা হৈছিলে দুয়োটা টীম ইণ্ডিয়া আৰু চাউথ আফ্ৰিকাৰ মাজত ফাইনেল হ'ব এনেকুৱা বুলি ধৰা হৈছিলে কিন্তু এইখন খেলত ইণ্ডিয়াই তেওঁলোকক আউটপ্লেট কৰি দিলে এনেকুৱা ধৰণৰ দমনীয় প্ৰদৰ্শন দেখা গ'ল ভাৰতৰ ফালৰ পৰা যে মানে বৰ্তমান সময়ত কোনো কম্পেৰিজন নাই কোনো দুয়োটা টীমৰ মাজত কোনো নিমিলে মানে কথাটো গতিকে যিটো টীমে ডাঙৰ ডাঙৰ টীমৰ লগত মানে বহুত হেভি হেভি অষ্ট্ৰেলিয়াৰ নিচিনা টীমক হৰুৱালে তেনেকুৱা এটা টীমক মানে ভবা হৈছিলে যে বা এওঁলোকেতো পূৰা বিশ্বকাপ এবাৰ জিকিলে আৰু কিন্তু ইণ্ডিয়াৰ লগত আহি তেওঁলোকৰ পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হ'ল চ' 100 কৰিব নোৱাৰিলে বিৰাট কোহলিয়ে যিটো ৰাণ কৰিছিলে সেইটো ৰাণেই কৰিব নোৱাৰিলে গতিকে ইণ্ডিয়াৰ লগত হৰাটো পাছৰে কথা বিৰাট কোহলিৰ লগতে তেওঁলোক হাৰি গ'ল আৰু শ্ৰেয়স আয়াৰতকৈ কেইটামান ৰাণত যেনিবা জিকিলে শ্ৰেয়স আয়াৰে অলপ কম ৰাণ কৰিছে তেওঁলোকৰ গোটেই টীমটোতকৈ বাকী যি কি নহওক এনেকুৱা প্ৰদৰ্শন কিন্তু একেবাৰে আশা কৰা নাছিলোঁ দক্ষিণ আফ্ৰিকা টীমটোৰ পৰা যিমানটো ভবা হৈছিলে বাকীবিলাক খেলত যেনেকুৱা প্ৰদৰ্শন হৈছিলে সেইবিলাক দেখি কিন্তু তেওঁলোকে পূৰা 300 কৰিব বুলি ভবা হৈছিলে আমি লাইভ আহোঁতেও বহুতে কৈছিলে যে 300 ৰাণ কৰিব 50 ৰাণমানত ভাৰত জিকিব কিছুমানে কৈছিলে 100 ৰাণমানত জিকিব 200 ৰাণৰ ভিতৰত অল আউট হ'ব ময়ো ভাবিছিলোঁ যে তেওঁলোকে চাগে 250-260 কৰিব কিন্তু 100 কৰিব নোৱাৰিলে এনেকুৱা বুলিতো আমি ভবাই নাছিলোঁ গতিকে বৰ্তমান সময়ত কিন্তু ভাৰতৰ বেটিঙতকৈ বলিং লাইন আপটোহে বেছি ধ্বংসাত্মক বা বিধ্বংসী হৈ উঠিছে বুলি ক'ব লাগিব চ' বহুত মজা বলিং এটেক এটা হৈ উঠিছে লাইভ আহোঁতে মই আপোনালোকক কৈছিলোঁ যে যিটো জেগাত টাৰ্ণ পায় যিটো জেগাত কেশৱ মহাৰাজৰ বলিঙেই ইমান ভাল হৈছে জাদেজাই ইয়াত বহুত ভাল বলিং কৰিব লাইভত যিসকলে চাইছিলে আমাৰ লাইভটো ইয়াৰ আগত সেইসকলে নিশ্চিতভাৱে সেই কথাটো শুনিছিলে গতিকে জাদেজাৰ টাৰ্ণ পালে আজি 5টাকৈ উইকেট দখল কৰিলে আপোনালোকে দেখিলে ইমান সুন্দৰ প্ৰদৰ্শন জাদেজাৰ ফালৰ পৰা দেখা গ'ল আৰু প্ৰথমতে বুমৰাহ আৰু স্বামীৰ পৰাও আমি তেনেকুৱা ধৰণৰ প্ৰদৰ্শনেই পালোঁ বুমৰাহে উইকেট লোৱা নাছিলে যদিও 5 অভাৰত 14 ৰাণ দিছে কেৱলমাত্ৰ গতিকে জুই বলিং আৰু স্বামী লগতে সিৰাজৰ ফালৰ পৰা ভাল বলিং গতিকে বলিং আজি গোটেইখিনিৰ পৰা ভাল পালে কুলদীপৰো ভাল বলিঙত ব্যস্ত হৈছে আৰু পিটছখন সাধাৰণতে শ্ল' হয় বুলি কোৱা হৈছিলে লাহে লাহে শ্ল' হয় আজি কিন্তু খেলখনৰ প্ৰথম ভাগতে অৰ্থাৎ 10 অভাৰ পাৰ হৈ যোৱাৰ পাছৰ পৰা পিটছখন কিবা বেলেগ ধৰণৰ হৈ গৈছিলে ৰোহিত শৰ্মা আউট হৈ যোৱাৰ পাছৰ পৰা বেলেগ এটা খেল দেখিবলৈ পোৱা গৈছিলে খেলখনত কিন্তু ৰাণ কৰিবলৈ বহুত টান হৈছিলে তেনেকুৱা অৱস্থাত বিৰাট কোহলিয়ে উদ্ধাৰ কৰিবলগীয়া হৈছিলে শ্ৰেয়স আয়াৰৰ লগত মিলি পাৰ্টনাৰশ্বিপ কৰি বিৰাট কোহলিয়ে উদ্ধাৰ কৰিবলগীয়া হৈছিলে গতিকে এইখন পিটছ তেনেকুৱাই আছিলে অলপ সাধাৰণতে পাৰ্টনাৰশ্বিপ কৰি খেলা টিকি খেলা পিটছ আছিলে কাৰণ আমাৰ ভাৰতত এই বিশ্বকাপটোত এইবাৰ বিশ্বকাপটোত আমি দেখিবলৈ পাইছোঁ যে যিসকল বেটাৰে টিকি খেলিছে বেছি এটেকিং নহয় অলপ অলপ ৰাণ ৰেট মিলাই ৰাণ লৈ লৈ খেলিছে তেওঁলোকে মানে বেছি সফল হৈছে সেইটো আমি দেখিবলৈ পাইছোঁ আৰু এটেক মাজে মাজে কৰিব তেনেকুৱা বেটাৰবিলাক মানে সফল হৈছে এটেক মাজে মাজে যি কৰে যি এনিটাইম মানে এটেকৰ ধান্দা নাথাকে তেনেকুৱা বেটাৰবিলাক বেছি সফল হৈছে ৰাণ লোৱাৰ ধান্দাত থকা বেটাৰবিলাক বেছি সফল হোৱা আমি দেখিবলৈ পাইছোঁ গতিকে চাউথ আফ্ৰিকাৰ সেই তেনেকুৱাটো অভ্যাসেই নাই তেওঁলোকেতো T20 টাইপত খেলা অভ্যাসেই গতিকে আজি মানে তেওঁলোকৰ কাৰণে পিটছখন একেবাৰে নাছিলে তেওঁলোকেতো পূৰা বেটিং পিটছত পূৰা ধামাকা দি আছিলে কিন্তু আজিৰ পিটছখন তেনেকুৱা খেলৰ কাৰণে নাছিলে গতিকে তেওঁলোকৰ কাৰণে মানে অলপ আচহুৱা পৰিস্থিতি হৈ গ'ল কেনেকৈ এতিয়া ৰখাই ৰখাই খেলিব এইখন পিটছত তেওঁলোকৰতো স্বভাৱেই এনিটাইম লাঠি চাৰ্জ কৰি খেল দিয়া পিটন দি পেলাই খেলা তেওঁলোকৰ সেইটো মানে আজি মানে তেওঁলোকৰ কাৰণে একদম কমপ্লিটলি ডিফাৰেণ্ট পৰিৱেশ পিটছখন এনেকুৱা তেওঁলোকে মাৰিলেও যোৱা নাই কি কৰিব এতিয়া বল বেটতে নাহে কি কৰিব গতিকে সেই তেনেকুৱা ধৰণৰ অৱস্থা এটা সৃষ্টি হ'ল আজি চ' আমি দেখিবলৈ পাইছিলোঁ পিটছখন শ্ল' হৈছিলে যদিও শ্ৰেয়স আয়াৰ আৰু বিৰাট কোহলিক হেডশ্বট আৰু বিৰাট কোহলিক বিশেষকৈ ক'বই লাগিব আজি তেখেতৰ বাৰ্থডে আছিলে বাৰ্থডে দিনাখনিয়ে শচীন তেণ্ডুলকাৰৰ 49টা এদিনীয়া শতকৰ লগত সমান কৰিছে সমতা স্থাপন কৰিছে আৰু এটা শতক আছে আৰু এটা শতকৰ পাছত তেখেতে শচীন তেণ্ডুলকাৰৰ 49টা শতক সৰ্বাধিক এদিনীয়া শতকৰ যিটো ৰেকৰ্ড আছে সেইটো পাৰ কৰি দিব গতিকে তেখেতৰ সমান আৰু এদিনীয়াত শতক কৰা মানুহ নোলাব আৰু গতিকে নাথাকিব আৰু মানে চ' যদি আপোনালোকে আজিৰ গোটেই যদি বেটিং স্ক'ৰ কাৰ্ডখন চাই ইণ্ডিয়াৰ ৰোহিতে 24টা বলত 40 খেলখনত আমি দেখিছিলোঁ যে ৰোহিতে প্ৰথম আহি পূৰা ধমাধম পিটন এটা দিছিলে গতিকে প্ৰথম অৱস্থাত এনেকুৱা লাগিছিলে যে নাই ৰোহিতে পূৰা আজি বেলেগ এটা মুডত আহিছে মানে কি হৈছিলে যে মানে পিটছখন শ্ল' আছিলে ৰোহিতে সেইটো কথা আগতে গম পাই গ'ল যে এইখন পিটছ শ্ল' আছে এইখন পিটছত কিন্তু এনেকুৱা এটা ইনিংছ লাগিব গতিকে ৰোহিতৰ যিকেইটা ৰাণ
সেইকেইটাই কিন্তু পাছত যিসকলে বেটিং কৰিছিলে বিৰাট কোহলি হওক শ্রেয়স আয়াৰ হওক তেওঁলোকক কিন্তু সহায় কৰিছে। তেওঁলোকে যদি অলপ ছেট হৈছে লাহে লাহে খেলিছে তাৰ আঁৰত কিন্তু প্ৰথমতে সেই ৰানকেইটাৰ গুৰুত্ব বহুত আছে। ৰোহিতে যিটো খেলি দিলে ইনিংছ তাৰ কাৰণে এইসকলৰ ওপৰত মাজৰসকলৰ ওপৰত প্ৰেছাৰটো নাইকিয়া হৈ গ'ল, চাপটো নোহোৱা হ'ল, যাৰ ফলস্বৰূপে তেওঁলোকে যদি কোনোবা এক দুই অভাৰত এক ৰান দুই ৰানো কৰিছে তিনি ৰানো কৰিছে তেতিয়াও কোনো মানে অসুবিধা হোৱা নাই, ৰান ৰেটটো ধুনীয়াকৈ মেইনটেইন হৈ গৈছে। বাকী যিকি নহওক শুভমান গিলৰ পৰা প্ৰায় আমি আশা কৰি থাকোঁ যে ভাল ইনিংছ খেলিব, কিন্তু আজি 24টা বলত টেষ্ট তেখেতে ষ্টাৰ্টিংটো পাইছে কিন্তু দীঘল যাব পৰা নাই, বহুকেইখন মেচত আমি সেইটো দেখিছোঁ। কিন্তু তেখেতে কিন্তু ছেমি ফাইনেল বা ফাইনেলটো বহুত ভাল খেলি দিয়া আমি আশা কৰিব পাৰোঁ, কাৰণ ছেমি ফাইনেল বা ফাইনেলৰ কিন্তু খেলুৱৈ হয় শুভমান গিল তেনেকুৱা এজন খেলুৱৈ হয় যি গোটেই টুৰ্ণামেণ্টটোত বেয়া খেলোঁ কিন্তু ছেমি ফাইনেলত ভাল খেলি দিব পাৰে। ইমানো বেয়া খেলি থকা নাই, ষ্টাৰ্টটো পাইছে কিন্তু আগলৈ কিন্তু আৰু কৰিব পাৰিব। বাকী কোহলিৰ কথা কি ক'ম, আজি গোটেই ইনিংছটো ইণ্ডিয়া যদি 327 ৰান কৰিছে 300 পাৰ কৰিব পাৰিছে 327 ৰানৰ টাৰ্গেট দিব পাৰিছে, তাৰ আঁৰত কিন্তু বিৰাট কোহলিৰ এই 100টো বহুত অৱদান আছে। আৰু তেখেতে যেতিয়া কথা কৈছিলে কথা ক'বলৈ মতা হৈছিলে তাত তেখেতে এটা কথা কৈছিলে যে টীমৰ ফালৰ পৰা টীম মেনেজমেণ্টৰ ফালৰ পৰা মেছেজ পঠিওৱা হৈছিলে যে তেখেতে খেলি থাকক, তেখেতে খেলটো চলাই থাকক, তেখেতৰ আশে পাশে বাকীবিলাক প্লেয়াৰে প্লে কৰিব। মানে কথাটো এনেকুৱা হয় যে তেখেতে ৰান লৈ পেলাই খেল চলাই যাওক, নিজৰ মৰ্জি মতে খেলক আৰু বাকীবিলাকে এটেক কৰক, মানে তেনেকুৱা ধৰণৰ এটা গেম প্লেন আছিলে আজি খেলটো। গতিকে বিৰাট কোহলিৰ ফালৰ পৰা আজি ইমানো বেছি এটেক দেখিবলৈ পোৱা নাই, কিন্তু বাকীবিলাক প্লেয়াৰে সেই এটেকিং ভূমিকাটো পালন কৰিছিলে। বিৰাট কোহলিয়ে মাজে মাজে কেলকুলেটিভ ৰিস্ক লৈছে, মাজে মাজে নিজৰ মতে খেলিছে, গতিকে আজি সেইটো এটা দায়িত্ব দিয়া হৈছিলে বিৰাট কোহলিক যে লাহে লাহে খেলা। সেইটো কাৰণে আজি 121টা বলত 101 ৰান 10টা 4ৰ সৈতে, বাকী শ্রেয়স আয়াৰ 87টা বলত 77 7টা 4 2টা 6, ৰাহুল আজি ফেইল হ'ল 17টা বলত 8, ৰাহুলে এটেকিং কৰিবলৈ গৈ আউট হ'ল। দেন সূৰ্যকুমাৰৰ কথা ক'বলৈ গ'লে তেখেতকো পূৰা ফ্ৰী হেণ্ড দি পেলাই পঠিয়াইছিলে সূৰ্যকুমাৰক আজি মাৰ বুলি, গতিকে 14টা বলত 22 আৰু জাদেজাই 15টা বলত 29, গতিকে শেষৰ ফালে এটেকিং ভূমিকাটো পালন কৰিলে জাদেজা হওক বা সূৰ্যকুমাৰ হওক তেওঁলোকক এটেকিং কৰিবলৈ পঠিওৱা হৈছিলে। বাকী বলিঙৰ কথা ক'বলৈ গ'লে চাউথ আফ্ৰিকা লুংগি এনগিৰি 63টা, মাৰ্কো জানচেন 94টা, মাৰ্কো জানচেনক বেয়া পিটন দিলে আজি 94টা, ৰাবাদা 48টা, মহাৰাজৰ 30টা, মহাৰাজৰ বলিং কিন্তু ভাল হৈছে 10 অভাৰত কেৱল মাত্ৰ 30 ৰান দিছিলে। গতিকে সেইটো দেখিয়ে মই গম পাই গৈছিলোঁ যে মহাৰাজৰ যদি বলিঙে এনেকুৱা হয় কুলদীপ আৰু জাদেজা ল'লে আৰু আজি, সেইটো কথা মই গম পাই গৈছিলোঁ। দেন চামচি 10 অভাৰত 72 ৰান দি এটা আজি একো কাম নহ'লে চামচিক খেলে। দেন মাৰ্ক্ৰামে 2 অভাৰত 17 ৰান দি উইকেট নাই। বাকী ৰান চেষ্টটো যদি আমি কথা ক'বলৈ যাওঁ একো ৰানেই দেখিবলৈ পোৱা নাযায়, টেলিফোন নাম্বাৰৰ দৰে এখন আপোনালোকে স্ক'ৰ কাৰ্ড দেখিবলৈ পাব। দক্ষিণ আফ্ৰিকা 83 ৰানতে অল উইকেট হৈ গ'ল, 27 অভাৰত 1টা বলত 10টা উইকেট গুচি গ'ল তেওঁলোকৰ 83 ৰানত। ডেকক 5 ৰান ফেইল হ'ল আজি, ডেককৰ পৰা আশা কৰা হৈছে যদি একো কৰা নহ'লে, ইণ্ডিয়াৰ লগত ভাল খেলে কিন্তু আজি একো নহ'লে। ববুমা 11 ৰান, ভেণ্টাৰ দুচেন 13, মাৰ্ক্ৰাম 9, ক্লাছেন 1, মিলাৰ 11, মাৰ্কো জানচেন 14, মহাৰাজ 7, ৰাবাদা 6, লুংগিয়ানগিৰি 0 আৰু চামচি 4। বাকী ইণ্ডিয়াৰ উইকেটৰ কথা ক'বলৈ গ'লে বুমৰাহ 14 ৰান দি উইকেট নাই 5 অভাৰত, মহম্মদ চিৰাজে 4 অভাৰত 11 ৰান দি এটা, জাদেজাই 9 অভাৰত 33 ৰান দি 5টা, গতিকে জাদেজা আজি মেইন বলাৰ হ'ল বলিঙৰ ক্ষেত্ৰত, 33 ৰান দি 5টা 5 অভাৰ পালে। আৰু দেন মহম্মদ চামীয়ে 4 অভাৰত 18 ৰান দি 2টা আৰু কুলদীপে 7 ৰান দি 2টা 5 অভাৰ 1টা বলত, গতিকে সহায় হ'ল খেল যিমানেই আগবাঢ়ি গ'ল, খেল আগবাঢ়ি যোৱাৰ লগে লগে আমি দেখিবলৈ পালোঁ এটা কথাই, আমি খেল আগবাঢ়ি যোৱাৰ লগে লগে দেখিবলৈ পালোঁ যে পিচখন শ্ল' হৈ গ'ল, কঠিন হৈ গ'ল বেটিঙৰ কাৰণে। প্ৰথম অৱস্থাত ভাৰতে বেটিং কৰি থাকোঁতেতো পূৰা অলপ হ'লেও অলপ সহায় আছিলে বেটিঙৰ কাৰণে, কিন্তু ছেকেণ্ড যেতিয়া বেটিংটো হ'ল চাউথ আফ্ৰিকাৰ, গোটেই একেবাৰে বলিং সহায় হৈ পৰিলে। আৰু এটা কথা ক'ব লাগিব যে ভাৰতীয় বলাৰসকলেও ভাল কৰিছে, বলিঙত অকল সহায় থাকিলেই যে ভাৰতীয় বলাৰ ভাল কৰে সেইটো নহয়, ভাৰতীয় বলাৰৰ বলিঙো ভাল হৈছে সেইটো আমি ক'বই লাগিব। বাকী ভাৰতৰ নেক্সট মেচৰ কথা ক'বলৈ গ'লে একেবাৰে শেষৰখন খেল, এতিয়াতো ছেমি ফাইনেল পালেই, এতিয়া 1 নম্বৰ পজিশ্যনতে থাকিব, 1 নম্বৰ পজিশ্যনৰ পৰা কোনেও হিলাব নোৱাৰে ভাৰতীয় টীমক। গতিকে নেক্সট ভাৰতৰ যিখন খেল বেংগলোৰত হ'ব 12 নৱেম্বৰ তাৰিখে, সময় আছে যথেষ্ট, এসপ্তাহৰ সময় আছে, 12 নৱেম্বৰ তাৰিখে এখন হ'ব নেডাৰলেণ্ডছৰ লগত। গতিকে নেডাৰলেণ্ডছৰ লগতো জিকিব, সেইখনত যিসকল বাহিৰত বহি আছে অশ্বিন হওক, বাকী আমি যদি ক'বলৈ যাওঁ আৰু কোন বহি আছে, প্ৰসিদ্ধ কৃষ্ণাও এতিয়া আহিছে হাৰ্দিক পাণ্ডিয়াৰ ঠাইত, প্ৰসিদ্ধ কৃষ্ণাকো খেলাব পাৰে, গতিকে তেনেকৈ খেলাব, ঈশান কিষণ হওক, তেওঁলোকৰ খেলটো মানে দেখিব, সেইখন যিখন নেডাৰলেণ্ডৰ লগত খেল হ'ব সেইখন খেলত তেওঁলোকক নমাই দিব পাৰে আৰু যিসকল বেঞ্চত থাকে, যিহেতু ভাৰত হাৰিলেও একো কেছ নাই জিকিলেও একো কেছ নাই, গতিকে সেইখন খেলত বাহিৰৰসকলক খেলাব, বাহিৰত বহি থকাসকলক খেলাব। বাকী এতিয়া নেক্সট যদি মেচৰ কথা ক'বলৈ যাওঁ, নেক্সট ডেট আছে বাংলাদেশ শ্ৰীলংকা, এইখনতো একো খেলেই নাই, শ্ৰীলংকাৰ কাৰণে অলপ চান্স এটা আছে, গোটেইকেইখন জিকিলে হয়তো কিবা এটা কৰিব পাৰিব পাৰে কিন্তু ইমানো বেছিকৈ চান্স নাই। বাকী নেক্সট 7 তাৰিখে আছে অষ্ট্ৰেলিয়া আফগানিস্তান, সেইখন বেছি গুৰুত্বপূৰ্ণ হ'ব। বাকী যিকি নহওক এইবিলাক কথা ইমান আলোচনা কৰি নাথাকোঁ, ভাল লাগিলে আৰু বিৰাট কোহলিৰ ইনিংছটো চবতকৈ ভাল লাগিলে, আজি যথেষ্ট ধৈৰ্যৰে খেলিছে, যথেষ্ট ৰখাই মেলি খেলিছে, যথেষ্ট চলাই নিছে, মানে মই যিটো কৈছোঁ বহুতে এতিয়া আলোচনা কৰি থাকিব যে ছেলফিছ খেলিছে কিবা কৰিছে, সেইবোৰ একো কথা নহয়, ছেলফিছ প্লেয়াৰ থাকিব নোৱাৰে, বিৰাট কোহলি ছেলফিছ হ'ব নোৱাৰে, এইটো সাধাৰণ কথা, এইটো মানে ছেলফিছ নহয়, এনেকুৱা ইমান বছৰ ধৰি ইণ্ডিয়াক খেল জিকাই থকা মানুহ এটাক ছেলফিছ বুলি কোনে ক'ব,
কোনেও নকয়। গতিকে আজি তেখেতক সেইটো ভূমিকা দিয়া হৈছিলে যে এইটো লাহে লাহে খেলি থাক, বাকীবিলাকে এটেক কৰে, সেইটো এটা দিছিলে। গতিকে সেইটো ভূমিকা পালন কৰিছে। টীমৰ কিছুমান গ'ল থাকে, টীমৰ কিছুমান সাধাৰণতে উদ্দেশ্য থাকে, লক্ষ্য থাকে, সেইবিলাকৰ মতে খেলিব লাগে। গতিকে সেইবিলাকৰ মতে খেলিছে। বাকী আমি বিৰাট কোহলি ইয়াৰ আগৰ খেলকেইখনতো বিৰাট কোহলি তেনেকৈ খেলিব পাৰিলেহেঁতেন। আগতো 80 ৰাণৰ ভিতৰত আউট হৈ গৈছে, 90 ৰাণৰ ভিতৰত আউট হৈ গৈছে। সেইবিলাক খেলত কিয় ছেলফিছ নহ'লে, কথাটো তেনেকুৱাই। মানে মেইন কথাটো হ'ল যে আজি সেইটো দায়িত্বই দিয়া হৈছিলে, সেইটো কাৰণে হৈছে, কোনো এইবিলাক মানে নিজৰ কাৰণে খেলা কথা নাহে তাত। বাকী যিকি নহওক, এই ভিডিঅ'টো ইমানটা সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। আপোনালোকৰ বাবে মই ভিডিঅ' এনেকৈ আগবঢ়াই লৈ আনিছোঁ, আনিয়ে থাকিম। আৰু আপোনালোকে মুঠতে শ্বেয়াৰ কৰি থাকক, মানুহক কৈ থাকক, আমাৰ পৰিয়ালটোক ডাঙৰ কৰি থাকক, ক্ৰিকেট গুৰু আছাম ফেমিলিক, যাতে বেছি ভিউ হ'লে ভিডিঅ' বনাই ভাল লাগে, উৎসাহ পাওঁ। সেইটো কাৰণে শ্বেয়াৰ কৰি থাকিব, ছাবস্ক্ৰাইব কৰি থাকিব যদিহে নতুনকৈ আহিছে।